Hello, this is Deepika ma'am. Welcome to Deepika's tutorial point. সদায় ব্যৱহাৰ হোৱা কিছুমান সৰু সৰু ইংৰাজী বাক্য। তেওঁ মোৰ লগত ধুনীয়াকৈ কথা পাতিলে। He spoke with me nicely. তেওঁ মোৰ লগত ধুনীয়াকৈ কথা পাতিলে। He spoke with me nicely. মই ইয়াৰ পৰা পুনে পুনে ঘৰলৈ গৈ আছো। I'm going home directly from here. মই ইয়াৰ পৰা পুনে পুনে ঘৰলৈ গৈ আছো। I'm going home directly from here. এই গোপন কথা আমাৰ মাজতেই থাকিব লাগে। This secret should remain between us. এই গোপন কথা আমাৰ মাজতেই থাকিব লাগে। This secret should remain between us. মই যাবলৈ ওলাই আছো। I'm about to leave. মই যাবলৈ ওলাই আছো। I'm about to leave. যেনেদৰে আছে তেনেকৈ থাকিবলৈ দিয়া। Let it be as it is. যেনেদৰে আছে তেনেকৈ থাকিবলৈ দিয়া। Let it be as it is. মোৰ সদায়ে হিকটি আহে। I hiccup every day. মোৰ সদায়ে হিকটি আহে। I hiccup every day. আচলতে তাই কি কৈছিল? What did she actually say? আচলতে তাই কি কৈছিল? What did she actually say? তুমি এনেকুৱা জানি বুজি কৰিলা। You did this deliberately. তুমি এনেকুৱা জানি বুজি কৰিলা। You did this deliberately. সি এটা জেদী শিশু। He is a stubborn child. সি এটা জেদী শিশু। He is a stubborn child. ৰ'দত বাহিৰলৈ ওলাই নাযাবা। Don't go out in the sun. ৰ'দত বাহিৰলৈ ওলাই নাযাবা। Don't go out in the sun. তোমাৰ ওচৰত ক'বলৈ একো নাই। You have nothing to say. তোমাৰ ওচৰত ক'বলৈ একো নাই। You have nothing to say. তাই তোমাৰ কাণত কি কৈ আছিল? What was she saying in your ear? তাই তোমাৰ কাণত কি কৈ আছিল? What was she saying in your ear? আগলৈ কি হ'ল? What happened next? আগলৈ কি হ'ল? What happened next? তুমি এজন অসৎ লোক। You are a rascal. তুমি এজন অসৎ লোক। You are a rascal. আমি কেনেবাকৈ চম্ভালি ল'ম। We will manage somehow. আমি কেনেবাকৈ চম্ভালি ল'ম। We will manage somehow. কিবা ডাঙৰ কাম এটা কৰাৰ কথা ভাবা। Think of doing something big. কিবা ডাঙৰ কাম এটা কৰাৰ কথা ভাবা। Think of doing something big. ইমান নিৰাশাবাদী নহ'ব। Don't be so pessimistic. ইমান নিৰাশাবাদী নহ'ব। Don't be so pessimistic. মোৰ লগত সদায় এনেকুৱাই হয়। It always happens with me. মোৰ লগত সদায় এনেকুৱাই হয়। It always happens with me. মই এইটো যিকোনো প্ৰকাৰে কৰিবই লাগিব। I have to do it anyhow. মই এইটো যিকোনো প্ৰকাৰে কৰিবই লাগিব। I have to do it anyhow. এই কথাটো আপোনাৰ মনৰ পৰা আঁতৰাই পেলাওক। Take this thing out of your mind. এই কথাটো আপোনাৰ মনৰ পৰা আঁতৰাই পেলাওক। Take this thing out of your mind. আৰু এনে ধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবৰ বাবে আমাৰ দীপিকাছ টিউটৰিয়েল পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে ভিডিঅ'টো চাই কেনে পালে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু লগতে লাইক এণ্ড শ্বেয়াৰ কৰক।